প্ৰিয় শিল্পীগৰাকী প্ৰাণৰ শিল্পীগৰাকীক বিদায় দিবলৈ ওলাই সকলো কান্দোনত ভাগি পৰিছে বিদায় পৰতো সকলোৱে চকুলো টুকিছে আৰু যেন এতিয়া অসমৰ নাম বিশ্বতো ৰখাই থৈ গৈছে জুবিন গাৰ্গে সকলোৰে মুখে মুখে মায়াবিনী আজি যেন সমগ্ৰ ভাৰতবৰ্ষৰ লোকে মায়াবিনী গাইছে জুবিনৰ গীতসমূহ গাইছে জুবিনে বহু কথা শিকাই থৈ গ'ল কি শিকাই থৈ গ'ল এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছো সবিশেষ তথ্য আজি সকলোতে জুবিনৰ গান দেশে বিদেশে বাজি উঠিছে জুবিনৰ গান প্ৰিয় শিল্পীগৰাকী প্ৰাণৰ শিল্পীগৰাকীক বিদায় দি সকলোৱে চকুলো টুকিছে হিয়াৰ আমঠু জুবিনে বিশ্বতে জিলিকাই থৈ গ'ল অসমক জুবিন গাৰ্গে শিকাই থৈ গ'ল মানৱতা কি জুবিন গাৰ্গে দেখুৱাই থৈ গ'ল শিল্প প্ৰতিভা কি পঞ্চভূতত বিলীন হৈও অমৰ হৈ গ'ল জুবিন গাৰ্গ দেশে বিদেশে আজি বাজি উঠিছে জুবিনৰে গীত কান্দোনত ভাগি পৰিছে অনুৰাগীসকল কিন্তু অনুৰাগীসকলৰ মুখত আজিও জুবিনৰ গীত জুবিনে বহু দি গ'ল অসমক জীৱিত কালতো জুবিনে অসমবাসীক অজস্ৰ দি গ'ল আৰু যেন জুবিন নোহোৱা হোৱাৰ পৰতো মৃত্যুৰ সময়তো অসমবাসীক মানৱতা শিকাই থৈ গ'ল দেখুৱাই থৈ গ'ল শিল্প প্ৰতিভা বিশ্বতে জিলিকাই থৈ গ'ল জুবিনে অসম আজি প্ৰতিজন অনুৰাগী কান্দোনত ভাগি পৰিছে কোনেও কাকো সান্তনা দিব পৰা পৰিৱেশত নাই বা পৰিস্থিতিত নাই লাখ লাখ গুণমুগ্ধত এৰি থৈ গুচি গ'ল প্ৰাণৰ শিল্পী জুবিন গাৰ্গ পঞ্চভূতত বিলীন হৈ পৰিল জুবিন গাৰ্গ এতিয়াও অনুৰাগীসকল সেই স্থানতে আছে জুবিন গাৰ্গক এতিয়াও ভাবি আছে কিজানি জুবিন গাৰ্গে মাত দিয়ে কিজানি প্ৰিয় শিল্পীগৰাকীয়ে এবাৰ মাতে আজি আকাশে বতাহে সকলোতে কেৱল জুবিনৰে গান প্ৰতিটো প্ৰান্তে প্ৰান্তে শিশুৰ পৰা বৃদ্ধলৈকে সকলোৰে মুখত কেৱল জুবিনৰে গান জুবিনে দেখুৱাই থৈ গ'ল মানৱতা কি সংগীতৰ ক্ষেত্ৰখনত যথেষ্ট অৱদান কেৱল সংগীতৰে নহয় সমগ্ৰ অসমতে জুবিন গাৰ্গৰ কিমান অৱদান আছে সেয়া কৈ কৈ শেষ কৰিব নোৱাৰি আজি অনুৰাগীসকলে চিন্তিত হৈ পৰিছে চকুলো টুকিছে ইয়াৰ সমান্তৰালকৈ অনুৰাগীসকল চিন্তাত পৰিছে যে অসমখন অভিভাৱকহীন হৈ পৰিল এতিয়া জুবিনৰ অবিহনে কল্পনাই কৰিব পৰা নাছিল অনুৰাগীসকলে যে অসম কি হ'ব অসম মানে জুবিন মানে অসম আজি জুবিনক হেৰুৱাই জুবিন গাৰ্গৰ হেৰুৱাই যেন শোকত ভাগি পৰিছে অনুৰাগী লাখ লাখ অনুৰাগীক কোনে কাক সান্তনা দিব প্ৰতি ঘৰ পৰিয়ালে প্ৰতিজন পৰিয়ালৰ সদস্য কান্দোনত ভাগি পৰিছে কোনো কাকো সান্তনা দিব পৰা পৰিস্থিতিতে নাই সকলোৰে চকুত কেৱল চকুলো জুবিন গাৰ্গে বহু শিকাই থৈ গ'ল অসমবাসীক বহু দি গ'ল জুবিন গাৰ্গে কেৱল সংগীতৰ ক্ষেত্ৰখনতে নহয় অসমক চহকী কৰি থৈ গৈছে সকলো দিশতে জুবিন গাৰ্গক হেৰুৱাই আজি যেন ভাষাৰে প্ৰকাশ কৰিব নোৱাৰা দুখ আজি সকলো অনুৰাগীৰে আৰু শেষকৃত্য সম্পন্ন হোৱাৰ পিছতো সেই স্থানত এতিয়াও হাজাৰ হাজাৰ অনুৰাগী ৰৈ আছে প্ৰিয় শিল্পীগৰাকীৰ নিথৰ হৈ পৰি থকা কোনো এজন লোকে সহ্য কৰিব পৰা নাই চিতাৰ জুই আজি যিমানেই জ্বলিছে সিমানেই যেন প্ৰতিজন অনুৰাগীয়ে বুকু কঁপি উঠিছে বুকু জ্বলি উঠিছে চিঞৰি চিঞৰি কান্দিছে সকলোৱে চিঞৰি চিঞৰি মায়াবিনী গাইছে চিঞৰি চিঞৰি জুবিন গাৰ্গৰ নাম লৈছে যিমানে চিতাৰ জুই জ্বলিছে সিমানেই প্ৰতিজন অসমীয়া বুকু কঁপি উঠিছে প্ৰতিজন অসমীয়াই হিয়া ধাকুৰি কান্দিছে মাটি ভাল পোৱা মাটিৰ লগত মিলি ভাল পোৱা পানী ভাল পোৱা জুবিন গাৰ্গ অৱশেষত মাটিৰ লগত মিলি গ'ল সকলোকে বহু কথাই শিকাই থৈ গ'ল সমগ্ৰ অসমবাসীকে বহু দি গ'ল জুবিন গাৰ্গে কেৱল সংগীতৰ ক্ষেত্ৰতে নহয় সকলো দিশতে চহকী কৰি থৈ গৈছে এগৰাকী আমাৰ প্ৰাণৰ শিল্পী জুবিন গাৰ্গে শিল্পীগৰাকীক বিদায় কেনেকৈ দিয়ে সকলোৱে কৈছে তোমাক বিদায় দিব নোৱাৰো প্ৰাণৰ শিল্পী তোমাক আমি কেতিয়াও বিদায় দিব নোৱাৰো তুমি আমাৰ মাজত সদায় থাকিবা যি তুমি অৰিহণা আগবঢ়ালা যি অৱদান আগবঢ়ালা অসমলৈ অসমক তুমি কেৱল জীৱিত অৱস্থাতে চহকী কৰা নহয় তুমি মৃত্যু হোৱাৰ পিছতো তুমি নোহোৱা হোৱাৰ পিছতো অসমক চহকী কৰি থৈ গৈছা আনকি তুমি বিশ্ব দৰবাৰত অসমৰ নাম উজ্বলাই থৈ গৈছা সকলোৱে কান্দিছে সকলোৱে চিঞৰিছে জুবিন গাৰ্গৰ অবিহনে অসম কেতিয়াও কল্পনা কৰিব নোৱাৰি আজি চিতাৰ জুইকুৰা যিমান জ্বলিছে
যিমান ওপৰলৈ গৈছে ফিৰিঙতিবোৰ সিমানেই যেন প্ৰতিজন অনুৰাগী চিঞৰি চিঞৰি কান্দিছে চিঞৰি চিঞৰি একাংশই কৈছে নজলাবা জুবিন গাৰ্গে দুখ পাব আমাৰ প্ৰিয় শিল্পীগৰাকীয়ে দুখ পাব তেওঁ আমাৰ প্ৰাণৰ তেওঁ আমাৰ ভগৱানৰ মৃত্যু কেতিয়াও হ'বই নোৱাৰে এয়া অসম্ভৱ কথা তেওঁ আকৌ আহিব অসমতে তেওঁ জন্ম ল'ব পুনৰ অসমলৈ আহিব এয়াই আমি কামনা কৰিছোঁ পঞ্চভূতত বিলীন হৈ পৰিল অমৰ জুবিন গাৰ্গ দেশে বিদেশে আজি সকলোতে যেন জুবিনৰে নাম জুবিনৰে গান লগতে অসমৰ নাম যেহেতু অসম সন্তান জুবিন গাৰ্গ হিয়াৰ আমঠু জুবিন গাৰ্গক যে এনেকৈ অকালতে হেৰুৱাব লাগিব সেয়া হয়তো আপুনিও ভবা নাছিল কোনো লোকে কেতিয়াও কল্পনাই কৰা নাছিল প্ৰিয় শিল্পীগৰাকী প্ৰাণৰ শিল্পীগৰাকী হেৰুৱাৰ খবৰত প্ৰতিজন অসমবাসীয়ে বুকু কঁপি উঠিছে কেৱল অসমবাসীয়ে নহয় ভাৰতবাসীও চুপিছে জুবিন গাৰ্গৰ যি অনুৰাগী যোনে য'তে খবৰ পাইছে জুবিন গাৰ্গক চাবলৈ আহিছে প্ৰিয় শিল্পীগৰাকীক যি অনুৰাগী জুবিন গাৰ্গৰ শেষবাৰৰ বাবে চাবলৈ অহা অনুৰাগীসকল বা জুবিন গাৰ্গৰ অনুৰাগী লাখ লাখ অনুৰাগী দেখি আচলতে সকলো আচৰিত হৈ পৰিছে খলকনি সৃষ্টি কৰিছে বিশ্ব দৰবাৰত অনুৰাগীৰ সংখ্যা দেখি সমগ্ৰ বিশ্ব লোকে হতবাক হৈ পৰিছে কেনেকৈ সম্ভৱ এগৰাকী ব্যক্তিক নিস্বাৰ্থভাৱে ভাল পোৱা ইমান লাখ লাখ মানুহ দেখি আচলতে সকলো আচৰিত এয়া সম্ভৱনে আজিৰ দিনত আজিৰ যুগত এনেকৈ নিস্বাৰ্থভাৱে এগৰাকী ব্যক্তিক ভাল পোৱাটো সম্ভৱনে লাখ লাখ লোক 10 লাখৰো অধিক লোক জুবিন গাৰ্গক চাবলৈ দিন ৰাতি একাকাৰ কৰি সকলো ৰৈ আছে ঘণ্টা ঘণ্টা ধৰি ৰৈ আছে কেৱল প্ৰিয় শিল্পীগৰাকী প্ৰাণৰ শিল্পীগৰাকীক এবাৰ চাব লাগে এবাৰ চুবলৈ এবাৰ ওচৰৰ পৰা প্ৰণাম কৰিবলৈ এবাৰ তেওঁক ধন্যবাদ দিবলৈ অসমত আচলতে তেখেতে অসমলৈ যি অৱদান আগবঢ়ালে সেয়া ধন্যবাদেৰে তেখেতক আচলতে দিব পৰা নাযায় তেখেতে যিখিনি দি গ'ল সেয়া অসমবাসীয়ে হাজাৰ হাজাৰ বছৰলৈ মনত ৰাখিব আচলতে অসমীয়া জাতি যেতিয়ালৈকে থাকিব জুবিন গাৰ্গ সকলোৰে হৃদয়ত তেতিয়ালৈকে থাকিব কেতিয়াও কোনেও হয়তো কাহানিও জুবিন গাৰ্গৰ স্মৃতি পাহৰি যাব নোৱাৰে জুবিন গাৰ্গক পাহৰি যাব নোৱাৰে আজি দেশে বিদেশে সকলোতে কেৱল জুবিন গাৰ্গৰ নাম জুবিন গাৰ্গৰ গান লগতে অসমৰ নাম বিশ্ব দৰবাৰতো যেন অসমখন পুনৰ চিনাকি কৰি থৈ গৈছে জুবিন গাৰ্গে অনুৰাগীৰ সংখ্যা দেখি সকলো আচলতে হতবাক হৈ পৰিছে ইমান নিস্বাৰ্থ প্ৰেম ইমান নিস্বাৰ্থ ভাল পোৱা আচলতে আজিৰ যুগত পোৱাটো আচৰিত কথা আজিৰ চিতাৰ জুই যিমানেই জ্বলিছে সিমানেই প্ৰতিজন অনুৰাগীয়ে চিঞৰি চিঞৰি কান্দিছে জুবিন গাৰ্গ অমৰ হওক প্ৰাণৰ শিল্পী অমৰ হওক অসমলৈ যি অৱদান আগবঢ়ালে জুবিন গাৰ্গে সেয়া কৈ শেষ কৰিব নোৱাৰি চিনেমাৰ পৰা গানৰ পৰা বানৰ সময়ত অসমবাসীক সহায় কৰাৰ পৰা ধৰি অসমৰ প্ৰতিটো সমস্যাতে জুবিন গাৰ্গে সদায় প্ৰথমে মাত মাতিছিল কাৰোলে ভয় কৰা নাছিল আজিও সকলোৱে অপেক্ষা কৰি আছিল যে চিতাৰ জুইকুৰা জ্বলাৰ আগতে জুবিন গাৰ্গ খাৰ পাব জুবিন গাৰ্গে ক'ব মই ঠিকেই আছোঁ মই কাকো খাতিৰ নকৰোঁ মই ঘেণ্টা কাকো খাতিৰ নকৰোঁ মই ঠিকেই আছোঁ মোক কোনেও জ্বলাবলৈ নাহিবি সকলো অপেক্ষা কৰি আছিল এই কথাষাৰি শুনিবৰ বাবে কিন্তু চিৰনিদ্ৰাত জুবিন গাৰ্গ ভাগৰি পৰিছে প্ৰিয় শিল্পীগৰাকী প্ৰাণৰ শিল্পীগৰাকী আৰু চকু মেলিব নোৱাৰে প্ৰাণৰ শিল্পীগৰাকীক যাৰ বাবে আজি পঞ্চভূতত বিলীন হৈ পৰিল প্ৰাণৰ শিল্পী জুবিন গাৰ্গ কেতিয়াও কাহানিও নাভাবিছিল এতিয়া প্ৰতিজন অনুৰাগীয়ে কৈছে যে গীতত যিবোৰ শব্দ কৈছিল যিসমূহ গীত তেখেতে সৃষ্টি কৰি থৈ গৈছিল অসমবাসীৰ বাবে সেই গীতবোৰতে যেন তেওঁ সকলো কৈছিল সকলো কথাই কৈ গৈছিল সেই গীতবোৰৰ যোগেদি গীতবোৰৰ মাধ্যমেৰে জুবিন গাৰ্গৰ গীতৰ অবিহনে অসমখনে অসম্ভৱ বিহু বুলি ক'লেই জুবিন গাৰ্গ বিয়া বুলি ক'লেই জুবিন গাৰ্গ নতুন বছৰ বুলি ক'লেই জুবিন গাৰ্গ প্ৰতিটো শুভ কৰ্মতে যেন জুবিন গাৰ্গ আৰু জুবিন গাৰ্গৰ গীতৰ অবিহনে যেন কোনো অনুষ্ঠানে সম্ভৱ নহয় কোনো অনুষ্ঠানে সফল নহয় জুবিন গাৰ্গৰ গীতৰ অবিহনে এতিয়া আৰু নতুন গীত উপহাৰ নিদিয়ে জুবিন গাৰ্গে এতিয়া আৰু নতুন গীত অসমবাসীলৈ নানে জুবিন গাৰ্গে জুবিন গাৰ্গৰ সেই হাঁহিমুখীয়া জুবিন গাৰ্গজন আৰু কেতিয়াও মঞ্চলৈ উঠি নাহে কেতিয়াও ধেমালি কৰিবলৈ আৰু জুবিন গাৰ্গ নাহে কেতিয়াও আনন্দ দিবলৈ জুবিন গাৰ্গ নাহে জুবিন গাৰ্গ গ'লগৈ ভাগৰি পৰিল জুবিন গাৰ্গে ভাগৰ লাগিল জুবিন গাৰ্গে আজিও
লাখ লাখ অনুৰাগী সীতাৰ জুইকুৰাৰ কাষত ৰৈ সকলোৱে প্ৰাৰ্থনাই কৰিছে যে প্ৰাণৰ শিল্পী তুমি সাৰ পোৱা, তুমি উঠা, তোমাক আমি এনেদৰে হেৰুৱাব নিবিচাৰোঁ। তুমি অসমৰ মূল্যৱান সম্পদ, অসমৰ মূল্যৱান সম্পদবিধ আমি কেনেকৈ জ্বলাই দিওঁ। জুবিন গাৰ্গক নজ্বলাবা, জুবিন গাৰ্গে দুখ পাব। এনেদৰে হিয়া ধাকুৰি কান্দিছে লাখ লাখ অনুৰাগীয়ে। আৰু গানৰ জৰিয়তে সকলো কৈ গ'ল জুবিন গাৰ্গে। চিনেমাৰ পৰা গানৰ পৰা সকলো ক্ষেত্ৰতে দখল আছে জুবিন গাৰ্গৰ। আজি পঞ্চভূতত বিলীন হৈ পৰিল অমৰ শিল্পী জুবিন গাৰ্গ। হয়তো প্ৰজন্মই প্ৰজন্মই জুবিন গাৰ্গক মনত ৰাখিব, প্ৰতিটো প্ৰজন্মই জুবিন গাৰ্গক চিনি পাব, জুবিন গাৰ্গৰ গীত শুনিব, জুবিন গাৰ্গৰ নাম ল'ব। জুবিন গাৰ্গৰ অবিহনে অসমখন কল্পনা কৰিব নোৱাৰি বুলি অনুৰাগীসকলে কৈছে যে এয়া কেনেকৈ সম্ভৱ, জুবিন গাৰ্গৰ অবিহনে আমি কেনেকৈ পাৰ কৰিম। অভিভাৱকহীন হৈ পৰিছে এতিয়া অসমখন, এনেদৰে এতিয়া অনুৰাগীসকলে কৈছে। সকলো ক্ষেত্ৰতে প্ৰথমে ওলাই অহা ব্যক্তিগৰাকী আছিল জুবিন গাৰ্গ। অসমৰ সকলো সমস্যাতে প্ৰথমে আগবাঢ়ি আহিছিল জুবিন গাৰ্গে, প্ৰথমে মাত মাতিছিল জুবিন গাৰ্গে। সেইগৰাকী জুবিন গাৰ্গে আৰু কেতিয়াও অসমৰ সমস্যা লৈ আৰু আগবাঢ়ি নাহে, অসমৰ সমস্যা লৈ মাত মাতিবলৈ নাহে, সমাধান কৰিবলৈ নাহে বা বিপদত পৰা ব্যক্তিক এতিয়াৰ পৰা সহায় কৰিবলৈ নাহে জুবিন গাৰ্গে। হয়তো প্ৰতি ঘৰ অসমীয়াৰ, অসমবাসীৰ প্ৰতি ঘৰৰ সন্তানৰ দৰে আছিল জুবিন গাৰ্গ, অভিভাৱকৰ দৰে আছিল জুবিন গাৰ্গ। যদি বিপদত পৰিছে দৌৰি গৈছিল জুবিন গাৰ্গৰ ওচৰলৈ যে জুবিন গাৰ্গ আছে, সহায় কৰিব, সহায়ৰ হাত আগবঢ়াব জুবিন গাৰ্গে। এতিয়া আৰু সেই হাতখন দেখা নাপায় কোনো অনুৰাগীয়ে, কোনো অসমবাসীয়ে, কোনো এজন লোকে। জুবিন গাৰ্গৰ ভাগৰি পৰিল। অতি কম সময়ৰ বাবে জুবিন গাৰ্গ আমাৰ কাষলৈ আহিছিল আৰু তেখেত জীয়াই থকাৰ সময়খিনিত অসমবাসীক যথেষ্ট দিলে। কেৱল জীৱিত কালতে নহয়, মৃত্যু হোৱাৰ পিছতো আপুনি দেখা পাইছে বিশ্ব ৰেকৰ্ড কৰি থৈ গৈছে, বিশ্ব দৰবাৰত অসমৰ নাম ৰাখি থৈ গৈছে জুবিন গাৰ্গে মৃত্যুৰ পিছতো। এইগৰাকী শিল্পী প্ৰজন্মই প্ৰজন্মই মনত ৰাখিব জুবিন গাৰ্গক। জুবিন গাৰ্গ এনে এগৰাকী ব্যক্তি, শিল্পী, অসমৰ সম্পদ, যি প্ৰতিজন লোকে বছৰ বছৰ ধৰি মনত ৰাখিব। অসমীয়া জাতি জীয়াই থকালৈকে জুবিন গাৰ্গ সকলোৰে লগত থাকিব, সকলোৰে মনত থাকিব, সকলোৱে আবেগৰ লগত থাকিব জুবিন গাৰ্গ। হিয়াৰ আমঠু জুবিন গাৰ্গ বিশ্বত জিলিকাই থৈ গ'ল অসমক। জুবিন গাৰ্গে শিকাই থৈ গ'ল মানৱতা কি, খং, ৰাগ, জেঠ, কাজিয়া, এইবোৰ আচলতে কি। হয়তো আপুনিও মন কৰিছে জুবিন গাৰ্গক সমালোচনা কৰা ব্যক্তিগৰাকীৰ লগতো কিন্তু জুবিন গাৰ্গে ভালদৰে কথা পাতিছিল। এদিন যদি খং কৰিছিল পিছদিনাই ভালদৰে মাতিছিল, কেতিয়াও কোনো কথা ধৰি থকা নাছিল জুবিন গাৰ্গে। খঙৰ ভমকত হয়তো কিবা কৈছিল কিন্তু পিছদিনাই ভাল হৈ গৈছিল জুবিন গাৰ্গে, কোনো কথাই ধৰি থকা নাছিল। মানৱতা কি আচলতে জুবিন গাৰ্গে শিকাই থৈ গ'ল যে জাতি, ধৰ্ম এইসমূহ সকলো মিছা, আমি সকলো মানুহ, সেই কথা শিকাই গৈছিল। মানুহ হিচাপে নিজকে চিনাকি দিছিল যে মই জাতি, কি ধৰ্ম, সেইবোৰ কোনো ধৰণৰ ভেদ ৰখা নাছিল জুবিন গাৰ্গে, কেৱল পৰিচয় দিছিল জাতি হিচাপে। আৰু সেইগৰাকী জুবিন গাৰ্গ আমাৰ মাজত এতিয়া নাই। মানিবলৈ হয়তো সকলোৰে টান হৈছে, সকলোৱে কষ্ট হৈছে এই কথা মানি ল'বলৈ যে জুবিন গাৰ্গৰ মৃত্যু হৈছে। কেতিয়াও ভাবিব নোৱাৰা আচলতে এটা কথা, জুবিন গাৰ্গৰ মৃত্যু কেতিয়াও হ'বই নোৱাৰে। জুবিন গাৰ্গ প্ৰজন্মই প্ৰজন্মই থাকিব, প্ৰতিজন লোকৰ হৃদয়ত থাকিব। বিয়া, বিহু, সকলো অনুষ্ঠানতে জুবিন গাৰ্গৰে গান। জুবিন গাৰ্গৰ গানৰ অবিহনে, জুবিন গাৰ্গৰ গীতৰ অবিহনে কোনো এটা অনুষ্ঠানে যেন সম্ভৱেই নহয়। সকলো অনুষ্ঠানতে জুবিন গাৰ্গৰ গীতেই লাগিব। প্ৰাৰ্থনা এটা হ'বলৈ হ'লেও বা প্ৰাৰ্থনা এটা আপুনি শুনিবলৈ হ'লেও জুবিন গাৰ্গৰ প্ৰাৰ্থনাই ওলাব, জুবিন গাৰ্গৰ গীতেই ওলাব। বিহু এখন আপুনি পাতক, বিহু অনুষ্ঠান হওক, বিহুত লাগিব জুবিন গাৰ্গ। বিহু কল্পনাই কৰিব নোৱাৰি জুবিন গাৰ্গৰ অবিহনে। বিয়া এখন কল্পনাই কৰিব নোৱাৰি জুবিন গাৰ্গৰ অবিহনে, জুবিন গাৰ্গৰ গীতৰ অবিহনে। জুবিন গাৰ্গৰ গীত নোহোৱাকৈ কোনো এখন বিয়া, বিহু, কোনো অনুষ্ঠানেই হ'ব নোৱাৰে। সকলোতে কেৱল জুবিন গাৰ্গ, জুবিন গাৰ্গ আৰু জুবিন গাৰ্গ। আজি অসমবাসীয়ে হিয়া উজাৰি কান্দিছে। এনে এগৰাকী শিল্পী হয়তো দ্বিতীয়বাৰৰ বাবে অসমবাসীয়ে কেতিয়াও নাপায়, কেতিয়াও জন্ম নহয়। জুবিন গাৰ্গ হোৱাটো ইমান সহজ কথা নহয়। জুবিন গাৰ্গ আমাৰ মাজলৈ আকৌ ঘূৰি আহক, সেয়ে প্ৰাৰ্থনা কৰিছে প্ৰতিজন লোকে। অসমবাসীয়ে প্ৰাৰ্থনা কৰিছে যে পুনৰ জুবিন গাৰ্গ আহক।